জীৱনৰ প্ৰথম গানটো মানে সেই আপোনাৰ দেউতাৰ প্ৰতি মই নিজে লেখা গান এইটো তেতিয়া সুৰ দিয়া তেতিয়াই মিউজিক ডাইৰেক্টৰ 9 বছৰ বয়স কুসুম্বৰ পুত্ৰ আছে নেকি কুসুম্বৰ পুত্ৰ কুসুম আছে নহ'লে কুসুম্বৰ পুত্ৰ শ্ৰীশংকৰ গুৰুৱে ধৰিছিল নামৰে তান নামৰে দাদা দাদা পবিত্ৰ বৰদুৱাৰ থান কুসুম্বৰ পুত্ৰ শ্ৰীশংকৰ গুৰুৱে ধৰিছিল নামৰে তান নামৰে সুৰতে আনন্দত লভিছিল আনন্দত নাচিছিল পবিত্ৰ বৰদুৱা থান অশেষ যাতনা জিলা শ্ৰীশংকৰ ধৰ্মৰ নামতে সকলো দুখলৈ পিঠি দিলা গুৰু ধন্য নামঘৰ সাজিলা ৰাইজখন থাপিলা একতাৰ আসন টানি ভাওনা শুনতে বৰগীত সুৱগা প্ৰচাৰিলা দেৱবাণী এটুপি দুটুপি চকুলো সৰে মোৰ দুখনি চৰণক পাই অসমৰ আকাশত দুখৰ ৰোল উঠিছে আজি শ্ৰীশংকৰ নাই আজি শ্ৰীশংকৰ নাই এইটো সৰু ল'ৰা এটাই অতি আধ্যাত্মিকতাৰে লেখা গান